Hi guys, I know the video lo sagram jana se apnu okol ke akha korise apnu okole bhale ase bortoman moi bhale asu aru aji amar sunur result dile CBSE class 12 result dile sunu result bhal korile aru 85% pale khube bhal lagise aru enekwa jenewa situation asile ebar corona karone online class mobile ar mobile at game keli thoka mobile game mane teneke gol aru okoman pale bhal asile teneke lage ma hoy table solivo no problem ভালে আছে 80% to কম নহয় কম percentage no ভালে লাগিছে খুবই ভাল লাগিছে আৰু আজি ভাল লাগিলে আৰু রিজাল্ট ইমান দিনৰ পৰা ৰয় ৰয় ছাইড আউট মানে ভাল রিজাল্ট আহিলে এতিয়া এন্ট্ৰেন্সৰ কাৰণে আকো জুজিব লাগিব এন্ট্ৰেন্স আছে আৰু এন্ট্ৰেন্স আহি আছে এতিয়া এন্ট্ৰেন্সৰ কাৰণে এতিয়া আৰু পঢ়িব লাগিব তাৰপিছত তারে খুশির আজি বনাও পোলাও কে বনাও সুনুয়ে ভাল পোয়া চানা পোলাও উইথ চিকেন বনাও কেনে কই বনাও আপোনালোকে চাই থাকিব বলে আশা কইলো আর ভিডিওটো চাই যদি ভাল লাগিছে হেক জনা বলে না পাহিব লাইক কমেন্ট শেয়ার সাবস্ক্রাইব কইব বলে আশা কইলো আর কমেন্ট কইবলে যদি বেয়া পাইছে আপনি লাইক এটাকে করে দিব দেন ভিডিওটো আরম্ভ করো আহক এয়া পানী অকমান বহাই দিছো মই বয়েল তরকারি কারণে বয়েল তরকারি পরা প্রথমে আরম্ভ করিউ আৰু এয়া বিলাহী তিনটা মিডিয়াম সাইজৰ কাটি লৈ লৈছো পাতল পাতলকে মিহি মিহিকে এয়া বিলাহী মই হেবাগে বয়েল কৰি থোৱা পানীত হেবাগে দি দিছো এতিয়া মই দিম জলকীয়া তিনটা কেঁচা জলকীয়া তিনটা দি দিছো পাৰিলে আপুনি জলকীয়া যদি বেছি ভাল পায় খাই ভাল পায় তেতিয়া বেছিকে দিব পাৰিব মই হেবাগে দি দিছো আৰু এতিয়া মই ইয়াত দি দিম এয়া জালুক আদা নহৰু খুন্দনাতে খুন্দি লম এইভাগে হেয়া জালুক হেয়া নহৰু আৰু আদা সেইখিনি গোটেইখিনি একেলগে খুন্দি লম সেইভাগে হেয়া হৈ গৈছে এতিয়া মই ইয়াত সেইখিনি দি দিছোঁ তৰকাৰীত বইল তৰকাৰীত দি দিম হেয়া বইল উতলি আছে ধুনীয়াকৈ উতলি আছে নিমখ দিছোঁ সোৱাদ অনুসৰি নিমখ আপুনি কিমান খায় সেয়া হিচাপত কম বেছি নিমখ দি দিব মই সেয়া দি দিছোঁ তাৰপিছত সেয়া ব্ৰইলাৰ লৈ লৈছোঁ ব্ৰইলাৰ মাংস সেয়া বেছি ব্ৰইলাৰ থকা বইল খালে বেছিকৈ মানে তেল থকাটো ল'লে মানে ভাল এয়া তেল থকাও কেইটকামান লৈ লৈছোঁ মই সেইখিনি মাংস ইয়াতে দি দিছোঁ এতিয়া একদম গেছটো মই ল'টো মিডিয়ামত দি আপুনি বহাই থৈ দিব পাৰিব মই একেবাৰে ল' ফ্লেমত থৈ দিছোঁ এয়া সেইভাগে বহাই থৈ দিছোঁ তেতিয়ালৈকে মই ইয়াত আকৌ কুকাৰটো বহাই দিছোঁ কুকাৰত মই এতিয়া এয়া ৰিফাইন তেল দি দিম এয়া ইয়াত মই পোলাও বনাম কেনেকৈ বনাম আপোনালোকে চাই থাকিব বুলি আশা কৰিলোঁ এয়া দিছোঁ এতিয়া ৰিফাইন দি দিছোঁ এতিয়া পোলাও বনাবলৈ সামগ্ৰীখিনি হ'ল সেয়া হ'ল চাউল চাউল মই আধা ঘণ্টা আগতে তিয়াই থৈছিলোঁ এয়া জহা চাউল হয় 1 কিলো জহা চাউল লৈ লৈছিলোঁ লৈছোঁ মানে লৈছোঁ আৰু সেয়া হ'ল চিকেন চিকেন লৈছোঁ আৰু সেয়া চানা আলু আলু চানা একেবাৰে একেলগে লৈ লৈছোঁ গোটেইখিনি তাৰপিছত এতিয়া হ'ল তেল গৰম হ'ল এতিয়া মই ইয়াত দিছোঁ চেনি অকণমান দি দিছোঁ ইয়াতে এতিয়া তেল গৰম হ'ল এতিয়া আৰু দিছোঁ লং ইলাচি ডালচেনি সেইভাগে ইয়াতে দি দিছোঁ তেলতে এতিয়া মই দিম ইয়াত মাংসখিনি দি দিওঁ ব্ৰইলাৰ মাংসখিনি ইয়াতে দিওঁ অকণমান ৰংচুৱা হোৱালৈকে ভাজি ল'ম ধুনীয়াকৈ সেয়া গোটেইখিনি মাংস দি লৈ ল'লোঁ এতিয়া লৰাই ল'ম ভালকৈ ৰংচুৱা হোৱালৈকে ধুনীয়াকৈ সেইভাগে লৰাই ল'ম এয়া দিছোঁ আকৌ আদা নহৰু খুন্দি লোৱা খুন্দনাতে খুন্দি লোৱা আদা নহৰু কেইটামান দি দিছোঁ ইয়াতে পাৰিলে আপুনি ইয়াতো জালুক দিব পাৰিব মই জালুক নাই দিয়া সেয়া তেজপাতা দি দিছোঁ গৰম দিন কাৰণে অকণমান জালুকটো কমাই দিছোঁ ঠাণ্ডা দিনত জালুক সৰহকৈ খাব পৰা যায় বইল তৰকাৰীটো ধুনীয়াকৈ বেছিকৈ জালুক বেছিকৈ খালে তেতিয়া ভাল আৰু একদম জাল হ'ব চটপটীয়া হ'ব মজা লাগে আৰু অকণমান বইল তৰকাৰীত এয়া আকৌ এবাৰ লৰাই দিছোঁ লাগি ধৰিব পাৰে মাজে মাজে লৰাইও থাকিম একেবাৰে ল' ফ্লেমত থৈ পকাই থৈ দিছোঁ আকৌ সেইফালে মাংসখিনিও ভাজি লৈ লৈছোঁ ধুনীয়াকৈ
দুই পালে বহাই দিছো কারণ মানে দুই পালে বহাব পড়া হয় মানে হিপালে কমাই থৈছো হিপালে বহাই থব পড়া বস্তু আৰু মানে তেনেকে হলে দুই পালে একেটা টাইমতে কইলে ভাল লাগে মোৰ আকো এটা হৈ যোৱা পিছত আকো এটা আৰম্ভ কৰিম তেনেকা মানে টাইমটো লৈ লৈ হেকানে মই একেলগে বহাই দিও এয়া হৈ গৈছে পিয়াজ দি দিছো পিয়াজ আপুনি আগতেও দিব পাৰিব মাংস দিয়া আগতে পিয়াজ কিনি দি ভালকৈ কালৰ উলিয়াই ৰংছোৱা হোৱা লৈকে ভাজি তাৰপিছত মাংসখিনি দিব পাৰে মই সেইভাগে নাই দিয়া সেয়া মোৰ ষ্টাইলত বনাইছোঁ আৰু অকণমান এতিয়া পিঁয়াজখিনি এতিয়া মই ৰঙা হ'ব দিম ধুনীয়াকৈ এতিয়া অকণমান দেৰি ঢাকি থৈ দিছোঁ তেতিয়ালৈ আকৌ এবাৰ আকৌ বইল তৰকাৰীখিনি লৰাই দিছোঁ বইল তৰকাৰী ধুনীয়াকৈ একদম গলিব লাগে একদম মানে সিজি ভাঙিবগৈ লাগে আৰু গলি মেলি ভাঙিবগৈ লাগে আৰু মাংসখিনি মানে মছলা দি বনোৱা মাংস অকণমান টান হৈ থাকিলে ভাল লাগে কিন্তু বইল মাংসটো অকণমান ভাঙি ছিঙিব লাগে আৰু তেতিয়া আৰু ভাল লাগে আৰু নৰম হ'ব লাগে বইল তৰকাৰীত সেইকাৰণে একদম গলাই দিছোঁ আৰু সেয়াৰ ভজা হৈ গৈছে এয়া পিঁয়াজখিনি ৰঙা হৈ গৈছে ধুনীয়া কালাৰ আহি গ'ল এতিয়া মাংস কালাৰ আহি গ'ল পিঁয়াজো কালাৰ আহি গ'ল এতিয়া মই দি দিছোঁ চাউল দিছোঁ সেইভাগে চাউলখিনি দি লৈছোঁ ধুনীয়াকৈ গোটেইখিনি চাউল সেইভাগে দি লৈছোঁ ধুই থোৱা চাউল সেয়া মোৰ ওপৰেদি এতিয়া হেলিকপ্টাৰ গৈ আছে দেই কপিৰাইট নানিব আকৌ মই তেনেকৈ ভিডিঅ' কৰি থাকোঁতে ওপৰেদি মানে হেলিকপ্টাৰ গ'লেও মোৰ ভিডিঅ'বিলাকত কপিৰাইট আহে এতিয়াও গৈ আছে এতিয়া চানাখিনি দি দিছোঁ চানা আৰু আলু এয়া দি দিছোঁ এয়া দি লৈ ভালকৈ ধুনীয়াকৈ মজাই ল'ম মই নাজানো আগতে আৰু এটা ভিডিঅ'ত তেনেকৈ মোৰ একোৱে নাছিলে কিন্তু ওপৰেদি গৈছে হেলিকপ্টাৰ তেতিয়া মোৰ কপিৰাইট আহি গৈছে এতিয়াও মানে ক'ব নোৱাৰোঁ এতিয়া ভজা হৈ গৈছে মই এতিয়া গৰম পানী দি দিছোঁ উতলোৱা গৰম পানী দি দিছোঁ পোলাও বা তৰকাৰী দিলে উতলোৱা গৰম পানী দিলে তেতিয়া ভাল হয় আৰু একেবাৰে ভাজি লৈ আধা সিজা হৈ গৈছে মজাই লোৱাৰ পিছত আকৌ কেঁচা পানী দিলে তেতিয়া আৰু বস্তুখিনি আকৌ কেঁচা পানীখিনি গৰম হ'বলৈ সময় লাগিব তেতিয়ালৈকে বস্তুখিনি গেলগেলীয়া হৈ যাব সেইকাৰণে গৰম পানী দিব লাগে আকৌ এতিয়া মই সেয়া চব্জিখিনি লৰাই দিছোঁ সেইফালে পোলাও হৈ গৈছে পোলাও ঢাকন মাৰি দিলোঁ এতিয়া চব্জি তৰকাৰীখিনি বইল কৰা তৰকাৰীটো মানে আকৌ এবাৰ লৰাই দিছোঁ এয়া লৰাই লৈ লৈছোঁ এতিয়া ঢাকি দিছোঁ সেইভাগে অলপ দেৰি সেইখিনিতে থাকক তেতিয়ালৈকে মই ঘৰৰ পিছপিনি গৈ মই নৰসিংহ কেইটামান লৈ ল'ম এয়া হ'ল নৰসিংহ গছ কি ধুনীয়া গ্ৰীণ একদম পৰিৱেশ হৈ আছে এসেউজীয়া পৰিৱেশ হৈ আছে পিছফালে চব্জি পাচলিবোৰ দেখি ইমান ধুনীয়া লাগে এসেউজীয়া এসেউজীয়া পৰিৱেশ হৈ থাকে আৰু ধুনীয়া লাগে এয়া লৈ লৈছোঁ কেইকিলামান নৰসিংহ কেইকিলামান লৈ লৈছোঁ আৰু ইয়াতে আছে আদা গছ আছে আদা গছৰ পাতো কেইটামান লৈ ল'ম মোৰ প্ৰয়োজন হ'ব সেইকাৰণে লৈ লৈছোঁ কিহত প্ৰয়োজন হ'ব আপোনালোকক দেখুৱাম বাৰু এয়া লৈ লৈছে এয়া মোৰ ধুনীয়া দেখিছে এনেই অলপ দিনত মই ডাটা শাক খাইছিলোঁ এয়া আকৌ বেলেগ ফালৰ পৰা ব্ৰাঞ্চেছ উঠি কি ধুনীয়াকৈ হৈ আছে ডাঙৰ ডাঙৰ ৰঙালাও হৈ আছে এয়া লৈ অনা নৰসিংহ আৰু আদা গছৰ পাতখিনি মই সেইভাগে ধুই লৈছোঁ ভালকৈ এয়া ধুই লৈ এতিয়া আদা গছখিনি সেইভাগে মই বান্ধি লৈ লৈছোঁ পাৰিলে আপুনি অকণি অকণিকৈ কাটি লৈ ল'ব মই সেইভাগে বান্ধি লৈ লৈছোঁ তাৰপিছত সেইখিনি থৈ দিলোঁ এতিয়া মই ইয়াত পিঠাগুড়ি লৈ লৈছোঁ দুই চামুচ পিঠাগুড়ি সেইভাগে লৈ লৈছোঁ তাৰপিছত পানী অকণমান দি ভালকৈ মিহলাই ল'ম এয়া হৈছে পিঠাগুড়ি পানী অকণ দি ভালকৈ মিহলাই লৈ লৈছোঁ এয়া হৈ গৈছে মিহলোৱা এতিয়া মই ইয়াত দি দিওঁ সেয়া বইল তৰকাৰী দি দিওঁ সেয়া হ'ল বইল তৰকাৰী তেতিয়া পিঠাগুড়িটো দিলে মানে গ্ৰেভি হ'ব ভাল হ'ব তেতিয়া আপুনি মজা লাগিব খাই সেইভাগে যদি আপুনি কোনোদিন খোৱা নাই খাই চাব জৰুৰ বনাই কৰি খাই চাব আৰু মই এতিয়া দি দিম এয়া আদা গছৰ পাত আৰু
ya norohing hoki nih ya teh didiu teh flavor tuh ekdom dunia apa mos-mos ya apa moza lagi bawa khay apuni hebagai khay siapa kunudin jodi kuah nai aro hebagai junia khay sih teh uli kudu gom pay sih but nuku aku kalau hobi dah apa aro eneko jodi bonai hisai kuah mana kunue nokobo sih ya boil kora torkari ane gom napale boil kora puli kunue gom napawo ya jadi boil kora eh dunia hoiku sih teh gravy dikis gravy tuh ziman lagi he tu isapor apuni pani itu dipo, mulai ya isapore gravy lagi, karena mulai hoi kusya ya torkari, hidunia apuni soup khapo paripu apa bhator logot khapo paripu, dom dunia aja mau guestu bon kori disu, ya whole kori torkali, dia, ini bhator city maria sese, kukaro city maria sese, ya kukaro guestu bon kori disu, ekke lagi dua itu hoi gol dikse, ekke lagi dua itu bahasil dua itu ekke lagi hoi gol mur, itu mau itu ya torkari kini, bati ya ta thulia itu sih gorome actually khawo lagi, pithaguri dile gorome khawo lagi, thanda hoi gol ya, okoman mana dart hoi jaya, itu ya ro iman moza nalagi, itu ya weta flavor itu ahe moza lagi, nologan hoi, mana ekdam gorom khawo nisina nhoi aru, itu ya bhat kini city খুলি দিছো মই কুকার ভাত বুলে পোলাও কিনি এতিয়া পোলাও কিনু মই এটা বাটি থেবাগে উলিয়াই লছো কি ধুনিয়া লাগিছে আমা সুনু একো ভাল পায় হেবাগে বনাইলে সেখানে সুনু কানি স্পেশালি বনাইছো সুনু রিজাল্ট ভাল কইলে আর আজি একদম সুনু ভাল পা বস্তুকে বনাইছো আর ধুনিয়া কই হেবাগে এয়া হই গইছে ধুনিয়া আজির এয়া তরকারি আর পোলাও এয়া হই গল এতিয়া আজি তরকারি বয়েল বয়লার বয়েল করা তরকারি আর পোলাও চানা পোলাও উইথ চিকেন ধুনিয়া কই হেবাকে বনালু আজি ভিডিওটো চাই আপোনালোকে কেনে লাগিলে লাইক কমেন্ট এটা কৰিবলৈ নেপাহৰিব আর চ্যানেলটো যদি নতুন হয় সাবস্ক্রাইব কৰি দিব প্লিজ লগতে টকা বেলটো টিপি দিব আপোনাৰ মোৰ প্ৰত্যেকটো নোটিফিকেশনবোৰ পাই থাকিব এয়া হল আজির খানা আমার সুনুয়ে খাইছে আজি রেজাল ভাল করার কারণে আজ স্পেশাল খানা মৌসুমি খাইছো আজ ভাল লাগছে বা বড় তেলে আমাকে ভি খিলাও খাওগা খাও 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 মজা আছে খাও মেরা বেটা আচ্ছা রেজাল্ট কি আদে একদম ধুনিয়া রেজাল্ট আনিলে সেখানে আর স্পেশাল খানা খুয়াইছো এয়াও খাইছো এয়া বয়েল বয়েল চিকেন খাকি দেখো ওই পোলাও কা সাথে কি খা রে চাউল কা সাথে খাও হ্যাঁ বয়েল সবজি পোলাও লগত খাই নেকি চাউলৰ লগতে খাব লাগে হাই বলো শুনো হাই আচ্ছা যে বলো লাজুকি কেমেরা আগত লাজ পায় কথা ক'বলৈ চাইলেঞ্চ কেমেরা আগত অপে কেমেরার মূলত কাজিয়া কৰি থাকে অন কেমেরাত চাইলেঞ্চ